শ্ৰীকৃষ্ণায় নমঃ প্ৰথম খণ্ড চতুৰ্বিধ ঘটি অৱতাৰ প্ৰথম কীৰ্তন। ঘোষা জয় হৰি গোবিন্দ নাৰায়ণ ৰাম কেশৱ হৰি, ৰাম ৰাম কেশৱ হৰি। প্ৰথমে প্ৰণাম ব্ৰহ্মৰূপী সনাতন, সৰ্পয় অৱতাৰৰ কাৰণ নাৰায়ণ। তজো নাভি কমলত ব্ৰহ্মা বৈলাজাত, যোগে যোগে অৱতাৰ ধৰা অসংখ্যাত। মৎস্যৰূপে অৱতাৰ ভৈলা প্ৰথমত, উদ্ধাৰিলা চাৰিবেদ প্ৰলয় জলত। সত্যব্ৰত ৰাজাক দেখাইলা নিজ মায়া, নধৰিলা সমুদ্ৰে তোমাৰ মৎস্যকায়া। কৰ্ম অৱতাৰ ভৈলা ক্ষীৰোদ্ধীতিৰে, লক্ষ্য প্ৰহৰৰ যুগপন্থ জুৰিলা হৰিৰে। কৰিলে কপৰিস্তুতি সুৰা সুৰ নাগে, ধৰিলা মন্দৰ গিৰি প্ৰভু পৃষ্ঠভাগে। দিব্য যজ্ঞ বৰাহ স্বৰূপ ভৈলা তুমি, লীলায়ে দন্তৰ আগ্ৰে উদ্ধাৰিলা ভূমি। তোমাক কৰিলা যুদ্ধ হিৰণ্যক্ষ বীৰি, অপ্ৰয়াসে দৈত্যক মাৰিলা দন্তে চিৰি। আদি দৈত্য হিৰণ্যক ক্ষিপু বলিয়াৰ, নৰসিংহ ৰূপে হিয়া বিদাৰিলা তাৰ। কৰিলা নিৰ্ভয় পাইলা ত্ৰিদশে বোলাক, ভক্ত প্ৰহ্লাদক প্ৰভু কৰিলা চাক। বামন স্বৰূপে অদিতিৰ বাক্য পালি, ইন্দ্ৰ কথা পিলা চলে বলি কণিকালি। ত্ৰৈলোক্যক ক্ৰমিলা চৰণৰ গতি, তজো পাদকে গংগা ভৈলা উত্তপতি। কৃষ্ণ দ্বিতীয় কীর্তন। ঘোষা যদুমণি যাদব যাদব যাদবানন্দ হরি। পৰশুৰাম নামে অৱতাৰ, প্ৰদক্ষিণ কৰি ভূমি তিনি হাত বাৰ। ক্ষত্ৰিয়ক কাটিলা পৰশুকৰে ধৰি, নিক্ষত্ৰিয় কৰিলা সমস্ত বসুন্ধৰি। শ্ৰীৰাম ৰূপে কৈশলেত অৱতৰি, বনবাস কপিলা পিতৃৰ বাক্য ধৰি। বিৰাধ কবন্ধ মাৰি চৰ লৈলা প্ৰাণ, খৰ দুখনক প্ৰভু কৰিলা নিৰ্জান। এক পাতহৰে বালি সংকলিলা জীৱ, তোমাৰ প্ৰসাদে ৰাজা ভৈলন্ত হগ্ৰীৱ। লংকাত পখিলা সাগৰত বান্ধি হেতু, বধিলা ৰাৱণ সীতা হৰণৰ হেতু। বধিলা ৰণত অনুৰাক্ষক অনেক, ভক্ত বিভীষণক কৰিলা অভিষেক। অগ্নিত পৰীক্ষা নি কৰিলা হিতাক, ব্ৰহ্মাদেৱে স্তুতি বাণী বুলিলা তোমাক। অম্বৰিলা হিতা দশৰথৰ বচনে, অযোধ্যাক আখিলা সভাৰ্য ৰংগমনে।
করিল রাজ্য দশ হাজার বৎসর লগে স্বর্গে নীলা হবে অযোধ্যা নগর রোহিণীত ভৈলা হলি রাম অবতারে দিবিদেৰত প্ৰাণ লৈলা মুষ্টিৰ প্ৰহাৰে প্ৰলম্ব মুষ্টিক ৰুক্ম দন্ত বক্ৰবীৰ লীলায়ে মাৰি আভাৰ হাৰিলা ভূমিৰ বুদ্ধ অৱতাৰে বেদ পন্থ কৰি চন্ন বামনৰ শাস্ত্ৰে মুহি আছে সৰ্বজন নিশ্চিন্তে শৰণ নাম নলৱে তোমাৰ সদায় প্ৰমত্ত লোক পাখণ্ড আচাৰ কলিৰ শেষত হয় বা কলগী অৱতাৰ কাটি মাৰিম লেচক কৰিবা বন্দা মাৰ সবাকো বধিবা বদ্ধ গণযত আছে কলিৰ শেষত সত্য প্ৰৱতাই বাপ আছে ৰাম কলিৰ শেষত হয় বা কলকি অৱতাৰ কাটি মাৰিম লেচক কৰিবা বন্দা মাৰ সবাকো বধিবা বুদ্ধ গণযত আছে কলিৰ শেষত সত্য প্ৰৱতাই বাপ আছে কৃষ্ণ হৰি ঔ ৰাম জয় ৰাম জয় নাৰায়ণ জয় কৃষ্ণ জয় জগতগুৰু শ্ৰীমন্ত অপৰাধ বিনাশন তোজো নামে নাৰায়ণ জানি নামে পক্ষী লোহৰণে আনগতি নাহিকে মৰণে অপৰাধ ক্ষমা কৰি তুমি দয়াহিল হৰি মোক ৰক্ষা কৰি ওচৰণে ৰাম মোক ৰক্ষা কৰি ওচৰণে অন্ত শংকৰ হৰি ভকতৰ জানা যেন কল্পতৰো তাহান্ত বিনাই নাই নাহি নাই আমাৰ পৰম গুৰু ৰাম তাহান্ত বিনাই নাই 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 আমাৰ পৰম গুৰু কৃষ্ণ ও হৰি ও রাম কৃষ্ণ।